নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল লগতে মোৰ আই মাতৃসকল কেনে আছে আপোনালোক আশা কৰোঁ ভালেই আছে লগতে মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহাবাই চন্দ্ৰকলালৈ আপোনালোকক স্বাগতম জনালোঁ আৰু আজি আমি এই হেল্থ ভিডিঅ'টিত কথা পাতিম নাভিৰ বিষয়ে এই সৰু নাভিত স্বাস্থ্যৰ বহুতো গোপন লাভ সোমাই আছে আজি মই এনেকুৱা কিছুমান লাভৰ বিষয়ে ক'ম যদি আপোনালোকৰ শৰীৰত নাভি চাফা হৈ থাকে তেন্তে আপোনালোকে বহুতো হেল্থ আৰু স্কিনৰ প্ৰব্লেমৰ পৰা আপোনালোকে বাচি থাকিব পাৰিব আহক তেন্তে বেছি দেৰি নকৰি আজিৰ ভিডিঅ'টি আমি আৰম্ভ কৰোঁ এক নম্বৰতে যদি আপোনালোকৰ চেহেৰাত হাল মইনা বা কলা দাগ আদিৰ সমস্যা হয় আছে বা হৈ থাকে তেন্তে আপোনালোকে নাভিত সদায় নিমৰ তেল লগাব লাগে আপোনালোকে যদি সদায় নাভিত নিমৰ তেল লগায় তেন্তে আপোনালোকৰ যি হালমইনাৰ সমস্যা সেই সমস্যা আপোনালোকৰ অতি সোনকালে দূৰ হ'ব দ্বিতীয়তে উৎ ফটা ভাল কৰে আপোনালোকৰ যদি উট ফাটে তেন্তে আপোনালোকে নাভিত সৰিয়হৰ তেল লগাব আপোনালোকে যদি সৰিয়হৰ তেল যদি আপোনালোকে নাভিত লগায় তেন্তে আপোনালোকৰ যি উট ফটা সমস্যা সেই সমস্যাটো দূৰ হৈ আপোনালোকৰ উট ধুনীয়া আৰু কোমল হ'ব তৃতীয়তে চেহেৰাৰ উজ্জ্বলতা আনে আপোনালোকে যদি চেহেৰাৰ উজ্জ্বলতা আনিব বিচাৰিছে তেন্তে আপোনালোকে নাভিত বাদামৰ তেল লগাব আপোনালোকে যদি নাভিত বাদামৰ তেল লগায় তেন্তে আপোনালোকৰ চেহেৰাৰ যি উজ্জ্বলতা বা গ্ল' সেই গ্ল' আপোনালোকৰ আহিব চতুৰ্থতে চেহেৰা কোমলতা আনে যিসকল মহিলা বা ছোৱালীসকলে চেহেৰা কোমলতা আনিব বিচাৰিছে তেওঁলোকে সদায় দেশী ঘি নাভিত লগাব লাগে তেওঁলোকে যদি ঘৰত পোৱা ঘি যদি নাভিত লগায় তেন্তে তেওঁলোকৰ যি চেহেৰা সেই চেহেৰাৰ কোমলতা আহিব পঞ্চমতে চেহেৰাত দাগ নাইকিয়া কৰে আপোনালোকৰ যদি চেহেৰাত দাগ আছে তেন্তে আপোনালোকে নাভিত নেমুৰ তেল লগাব আপোনালোকে যদি নাভিত নেমুৰ তেল লগায় তেন্তে আপোনালোকৰ যি চেহেৰা কলা দাগৰ সমস্যা সেই সমস্যাটো আপোনালোকৰ দূৰ হ'ব গতিকে এয়া আছিলে নাভিত লুকাই আছে স্বাস্থ্যৰ গোপন কথা যদি আপোনালোকক এই ভিডিঅ'টি ভাল লাগিছে তেন্তে এটা লাইক কৰিব লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব লগতে মোক কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল মোৰ ভিডিঅ'টো বা আগলৈ কিবা বিষয়ে জানিব বিচাৰিছে মোক কমেণ্ট কৰি জনাব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু তাৰে ওচৰত থকা ন'টিফিকেশ্যনৰ বেলখন প্ৰেছ কৰি দিব কাৰণ আপোনালোকে যদি ন'টিফিকেশ্যনৰ বেলখন প্ৰেছ কৰে তেন্তে মই যেতিয়াও যিকোনো ভিডিঅ' আপলোড কৰিলে আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পাই যাব ধন্যবাদ